আইন শৃঙ্খলা সন্দৰ্ভত কঠোৰ ডিজিপি হাৰি না যাব উচতনিমূলক মন্তব্য কৰা সকল ৰাজ্যৰ শেহতীয়া আইন শৃঙ্খলা পৰিস্থিতিৰ সন্দৰ্ভত প্ৰথমবাৰৰ বাবে মুখ খুলিলে নবনিযুক্ত আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই নিজৰ জীৱনৰ প্ৰতি অহা ভাবুকিৰ বাবেহে আৰক্ষীয়ে গুলীচালনা কৰিছিল প্ৰতিবাদকাৰীৰ ওপৰত নিশাৰ অন্ধকাৰত গুলীচালনা কৰাৰ বাবেহে মৃত্যু হ'ল দুই প্ৰতিবাদকাৰীৰ দাবী ডিজিপি মহন্তৰ তেওঁলোকে বল প্ৰয়োগ কৰিবলৈ বাধ্য হৈছে এনেকুৱা এটা পৰিস্থিতি যেতিয়া ভাবুকি আহি পৰিছে নিজৰ ভাব জীৱনৰ প্ৰতি ভাবুকিৰ লগতে সমাজৰ অন্য ব্যক্তিৰ জীৱনৰ প্ৰতি ভাবুকি তেতিয়া বল প্ৰয়োগ কৰিছে কন্দুৱা গেছ এৰে তাৰপিছত লাঠি চাৰ্জ হয় তাৰপিছতো যদি উন্মত্ত জনতা হৈ পেলাই আহি পেলাই এনেকুৱা এটা পৰিস্থিতিলৈ লৈ যায় য'ত উপায় নাথাকে তেতিয়া গুলি কৰে আৰু সেইটো কৰোঁতে সাৱধানে কৰে কিন্তু ৰাতিখন এনেকুৱা হ'লে ভৰিত লাগিছেনে গাত লাগিছে সেইটো মানে দিগদাৰ হয় গতিকে এইখিনি নিয়ন্ত্ৰণ কৰিবলৈ বল প্ৰয়োগ কৰিবই লাগিব আৰু ভৱিষ্যতেও কৰিম আমি এতিয়াই কৰাই নহয় প্ৰতিবাদৰ সুযোগ লৈ ৰাজহুৱা সম্পত্তি ধ্বংস কৰা এজনো দুৰ্বৃত্ত হাৰি নাযাব বুলিও মন্তব্য কৰিলে ডিজিপি ভাস্কৰ জ্যোতি মহন্তই ইতিমধ্যে বৃহস্পতিবাৰে গ্ৰেপ্তাৰ হৈছে 22 জন অভিযুক্ত আৰু শুকুৰবাৰে গ্ৰেপ্তাৰ হৈছে 5 অভিযুক্ত প্ৰতিবাদৰ নামত উচতনিমূলক মন্তব্য দিয়া সকলো চিনাক্ত কৰিছে অসম আৰক্ষীয়ে সংবাদ মাধ্যমৰ ভিডিঅ' ফুটেজ ৰেকৰ্ড কৰি চিনাক্ত কৰিছে বহু লোকক উচতনিমূলক মন্তব্য কৰাসকলৰ বিৰুদ্ধে কঠোৰ আইনী ব্যৱস্থা ল'ব আৰক্ষীয়ে কিন্তু যিসকলে আইন হাতত লয় তেওঁলোকৰ কিন্তু শৰণ নহ'ব আৰু আমিও বৰ্তমান চাই আছোঁ আমি গম পাইছোঁ কোন কোন মানুহে প্ৰৰোচনা কৰিছিলে আপোনালোকৰ পৰা বহুত ফুটেজ পাইছোঁ মানে সংবাদ মাধ্যমৰ পৰা যে আমাৰ এটা টীমে সকলো জেগাতে চিহ্নিত কৰি আছে কোনে কোনে এই হিংসাত লিপ্ত হৈ আছিল কোৱাৰ ফলত যাৰ ফলত এখন এনেকুৱা বিস্তৰ ক্ষতি হৈছে দেশখনৰ এইখিনি প্ৰত্যেককে চিনাক্তকৰণ কৰি প্ৰত্যেকৰে বিৰুদ্ধে ষ্ট্ৰিক্ট লিগেল ব্যৱস্থা লোৱা হ'ব আৰু তেওঁলোকৰ শাৰণ নাই কিন্তু ইফালে প্ৰতিবাদকাৰীক গণতান্ত্ৰিকভাৱে শান্তিপূৰ্ণ ৰূপত প্ৰতিবাদ কৰিবলৈ আহ্বান জনাইছে DGP গৰাকীয়ে সমান্তৰালভাৱে আইন শৃংখলা নিয়ন্ত্ৰণৰ বাবে সেনাবাহিনীয়ে আৰক্ষীক সহায়হে কৰিছে বুলিও স্পষ্ট কৰি দিছে DGP গৰাকীয়ে কেইবাখনো হয় 4টা কলম 4টা কলম মানে একেবাৰে কেইজনমান সেনা বিষয়া বা সেনাবাহিনীৰ লোক আৰু তেওঁলোকে আইন শৃংখলা নিয়ন্ত্ৰণ কৰিবলৈ অহা নাই তেওঁলোকে আমাক সহায় কৰিবলৈ আহিছে আনহাতে পৰিস্থিতি নিয়ন্ত্ৰণত থাকিলে মহানগৰীত নিশাৰ ভাগতো সান্ধ্য আইন শিথিল কৰাৰ সম্ভাৱনা ব্যক্ত কৰিছে আৰক্ষীয়ে ভিডিঅ' দালিনে প্ৰণৱৰ সহযোগত সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ